হেল্ল' এভৰিওৱান, কি খবৰ আপোনালোকক? আশা কৰোঁ সকলো ভালে আছে, সুস্থ আছে, মোৰো ভাল। আৰু আজি এতিয়া ৰাতিপুৱাই টেঙামৰা লৈ পিনি ৰ'দত বহি ল'লোঁ। টেঙামৰা দি পিনি জেলি বনাম ভাবিছোঁ, আপোনালোকো দেখাওঁ, সেইকাৰণে ভিডিঅ'টো ষ্টাৰ্ট কৰি দিলোঁ। চাই যাব ভিডিঅ'টো। গোটেইখিনি গুচাই পিনি এতিয়া এইখিনি সিজাই ল'ম। সিজোৱাৰ পাছত আকৌ পিছৰ প্ৰচেছটো আপোনালোকক দেখুৱাই যাম। সিজোৱা হৈ যোৱাৰ পাছত যিখিনি মানে বাকলি ন, সেইখিনি পূৰা গলি নাযায় যে, সেইখিনি এনেকৈ চাকি লৈছোঁ। আপোনালোকে কটন কাপোৰ এখনতো চাকিব পাৰে, কিন্তু এতিয়া কম পৰিমাণে যিহেতু বনাইছোঁ সেইকাৰণে এনেকৈ ইয়াতে চাকি লৈছোঁ, নহ'লে চালনীটো চাকিব পাৰে। চাকি লোৱাৰ পিছত এতিয়া যিখিনি ইয়াত পানীখিনি ৰৈ গ'ল, সেই পানীখিনি এতিয়া চেনি দি পিনি ধুনীয়াকৈ সিজাই থাকিম, অলপ অলপ ডাঠ হোৱালৈকে, আৰু প্ৰয়োজন অনুসৰি চেনি দিম। এতিয়া আমি ইয়াত 1 কেজি চেনিয়ে ব্যৱহাৰ কৰিছোঁ। এয়া চাওক, হৈ গ'ল একেবাৰে সহজেই কৰিবলৈ। মই অলপ অলপে আপোনালোকক দেখুৱাই দিছোঁ। আৰু এতিয়া এইখিনি ডাঠ হোৱা নাই, যিহেতু ঠাণ্ডা হোৱা নাই, ফ্ৰিজত ৰাখিলে এইখিনি ডাঠ হৈ যাব। এয়া চাওক, মই এতিয়া ফ্ৰিজৰ পৰা ওলোৱাই আনিছোঁ, ফ্ৰিজত ৰাখি থৈছিলোঁ, এতিয়া পূৰা ডাঠ হৈ গ'ল, মানে বহুত বেছি হৈ যোৱা নাই, হ'বলগীয়াখিনি হ'ল, আৰু ডাঠ হ'ব যদি ফ্ৰিজত ৰাখি থয়। এইটো দেখিছেনে, বটলত সোমোৱাই পিনি ফ্ৰিজত ৰাখি থৈছিলোঁ, এতিয়া ওলোৱাইছোঁ, চাওকচোন একদম দোকানৰ পৰা অনা জেলিৰ নিচিনা হৈছে নাই বাৰু, তেনেকুৱাই হয়, খাবলৈও টেষ্টিয়ে হয়। চেনিটো সৰহ দিব লাগে, তেতিয়া টেঙাটো ইমান অনুভৱ নহয় বাৰু। এতিয়া ইভিনিং টাইম ভাবিছোঁ ৰুটি বনাওঁ, জেলি আৰু ৰুটি খাম। আমিয়ে পুলুকা গাঁঠি আছে, ভাবিছোঁ আপোনালোককো অকণমান দেখুৱাই দিওঁ, অৰ্ডাৰ হয়। বলক এতিয়া মই ৰুটি বনাওঁ জল্দি জল্দি। বেলি লওঁ ৰুটিটো, আৰু মই বনাইছোঁ যেতিয়া এনেও ভাৰতৰ মেপ অসমৰ মেপে হ'ব, বেলিটোৰ গতে নহয় বাৰু। বাৰু যি কি নহওক বনাওঁচোন। ৰুটি বেলি হৈ গ'ল, এতিয়া সেকি ল'ম অলপ অলপ। কিবা এটা বনাম ভাবিছোঁ, কি বনাম নাজানো আৰু, যি বনাওঁ বনাই গৈ থাকিম, আপোনালোকেও চাই গৈ থাকিব আৰু। সিজোৱা নাই, মানে অলপ অলপ সিজোৱা টাইপৰ কৰি লৈছোঁ, পূৰা ভালকৈ সিজি যোৱা নাই দেই। আকৌ ইয়াক মানে বনাম আৰু, টেকনিক লগাই লগাই বনাই আছোঁ ৰ'ব। তাৰপিছত লাষ্টত মানে প্ৰথম বনাব ল'ম, লাষ্টত এইটো টেকনিক, মানে এইবিলাক টেকনিক টেকনিকটো লৈ বনাই আছোঁ, যিটো কৰিছোঁ মই এইটো কৰিছোঁ। এইখিনি যোনখিনি জেলি ইউজ কৰিছোঁ সেইখিনি বটলত দেখুৱাখিনি হয় দেই, এক্সট্ৰাকৈ বটল এটাত অলপ পনীয়াকৈ ৰাখিছিলোঁ, সেইখিনি ইউজ কৰিছোঁ। আৰু চাওকচোন কিবা কিবি বনাই পেলালোঁ আৰু। এতিয়া ভালকৈ সেকি ল'ম, গেছটো একদম মানে কম কৰি থৈছোঁ, তাৰপৰা পৰা মানে সিজি যোৱাকৈ ভালকৈ সেকি ল'ম। অথনিটো ইমানকৈ দিয়া নাছিলোঁৱেই, অলপ অলপে এনেই হেৰি কৰি লৈছিলোঁ। এয়া ফাৰ্ষ্ট টাইম এক দি লওঁগে চাহ, তেওঁ পুলুকা পিনত ব্যস্ত হৈ আছে। চাই চাই আৰে ফালে মোৰ চাহ একদম খাই লওঁগে, খাই পিনি লগ পাম লগত দেই। কিবা এটাতো হ'ল, কিবা এটাতো খাম আৰু এতিয়া মই ভাল লাগিছিলা, ভাল লাগে জদমাত বস্তু ভাল লাগিছে। আজি মই মোজা পিন্ধিছোঁ, মোৰ গৰম উঠছে, ঘামি যাম লাগিছে যে। হেই গাইজ, চাহ তাহ খালোঁ আৰু এতিয়া মেহেন্দি আঁকিবলৈ যাওঁ, ভতিজা কেইজনী মেহেন্দি আঁকিব লাগে, বিয়া আছে সিহঁতৰ, সেইকাৰণে মেহেন্দি আঁকিব লাগে। চাহ খাই মেলি অলপমান পঢ়ি ল'লোঁ, লিখিবলৈ আছিলে লিখি ল'লোঁ, আৰু এতিয়া যাওঁ, তাৰপৰা আহি পিনি ভাত পানীত সোমাম। আৰু আজি কিবা এটা বনাম বুলি ভাবিছোঁ, আপোনালোককো দেখুৱাম কি বনাওঁ, সেইকাৰণে ভিডিঅ'টো একদম সম্পূৰ্ণকৈ চাই যাব। আৰু বেছি একো নাই, চিম্পল কিবা এটাকে বনাম বাৰু, হ'লেও দেখুৱাম আপোনালোককো। ঠিক আছে, এতিয়া যাওঁ মেহেন্দি আঁকি মেলি খামগৈ, তাৰপৰা আকৌ আপোনালোকক লগ পাম। এয়া মেহেন্দি আঁকি হৈ গ'ল, আপোনালোককো দেখাই দিছোঁ, ইমান ভাল হোৱা নাই নেকি, মই নিজেও ভাল দেখা নাই, এনেই পটাপট অলপ অলপ আঁকি দিছোঁ আৰু, ভাত বনাবলৈ দেৰি হৈছে, 8 বজাত হৈ গ'ল। মেহেন্দি আঁকি মেলি আহি গ'লোঁ আৰু এতিয়া ভাত বনাওঁ,
তাকে হাতে বিহাই গৈছে আৰু ব্লগছন আপোনালোকক দেখাও কিনো বনাও আৰু এফালে ৰেডি কৰি থৈছোঁ সব বেঙেনা আলু এফালে জালুক আৰু আদা নহৰু পিঁয়াজ তিয়াই থৈছোঁ এতিয়া মই তাৰপৰা চব্জিকেইটা কাটি লওঁ তাৰপৰা দেখুৱাই যাম আলুবোৰ বহুত ধুনীয়া লাগে কাৰণে আমি ৰুটিখিনি ৰ'দত শুকাই থৈছোঁ মানে পূৰা দালি থাকে যে নাখাওঁতে পিঁয়াজো পিছি লৈছোঁ তাৰপৰা জালুক আদা নহৰু সেইখিনি মই পটাত পিছি ল'ম মিক্সিত পিছিলেও হয় কিন্তু মই পটাত পিছোঁ মই মানে পটাত পিছি বহুত ভাল পাওঁ সৰুৰ পৰাই দেখুৱা হয় মই মানে পটাত বস্তু পিছা সৰুতে নাইছিলে কাৰণে এতিয়া ডাঙৰতে চাঞ্চিতে মাৰি ধৰোঁ আৰু কম বস্তুত মিক্সিটো এনেই ওলোৱাই সোমোৱাই সেইবোৰ কৰি থাকিবলৈও মন নাযায়গৈ সেইকাৰণে সেনেকৈয়ে পটাত পিছিম তাৰপৰা আৰু বনাব লৈছোঁ কি কৈ দিওঁ ব্ৰইলাৰ বনাব লৈছোঁ জালুক ব্ৰইলাৰ বহুতে হয়তো বেঙেনা দি খায় আৰু বহুতে নাখায়ো কিন্তু আমি খাওঁ খাই বহুত ভাল লাগে আৰু কোনোবাই এনেকৈ যদি নোখোৱা মানুহ আছে কোনোবাই তেতিয়াহ'লে বনাই খাই চাবচোন জালুক নিদিলেও মানে এনেই বেঙেনা আৰু হেৰি ব্ৰইলাৰটো খাই বহুত ভাল লাগে এতিয়া তুমি পিচি লওঁ পটাত আৰু তাৰপিছত এইফালে আপুনি জানে মোক ব্ৰইলাৰখিনি কাটি দিছে আজি কাটি অনা নাছিলে ব্ৰইলাৰখিনি এয়া অকণমান হালধি আৰু নিমখ দি লৈছোঁ আৰু এইফালে হালধি জালুক আদা নহৰু পেষ্ট আৰু দিব এনেকৈ দি থৈছোঁ আদা নহৰু পেষ্ট বনাই ৰাখিছোঁ আৰু এতিয়া প্ৰডাক্টটো আপোনালোকক বস্তুলৈ দেখুৱাই আনিম দেই ৰ'ব একেখিনি জালুকে মই অলপমান আলুগুডোখৰো ফ্ৰাই কৰি লৈছোঁ বেছি নকৰোঁ অলপ অলপেই ফ্ৰাই কৰি ল'ম আলুখিনি ফ্ৰাই হৈ থকা আপোনালোকক মই বস্তুলৈ দেখুৱাই আনিম ব'লক সেইটো এটা মেখেলা চাদৰৰ পৰা মোক কুৰ্তি চিলাই দিছে আমি জানে মেখেলা চাদৰযোৰ আমি জানেৰে হয় পিন্ধা নহয় কাৰণে মই ক'লোঁ যে মোক চুইজাৰযোৰকে চিলাই দিবা গোটেই ফুল চুইজাৰযোৰ নিচিলাম মানে অকল কুৰ্তিটোকে চিলাম পিছত চাওঁ বাৰু আৰু কিবা চিলাব পাৰোঁ নি মেখেলাখনৰ পৰা তেতিয়া অকল চাদৰখনৰ পৰা মানে চিলাই দিছোঁ এতিয়া ভাত বনাওঁ আৰু আপোনালোকক একদম ফিনিচিঙত দেখুৱাম বাৰু কুৰ্তিটো কাৰোবাৰ যদি চিলাবলৈ ইচ্ছা থাকে তেতিয়াহ'লে আহি যাব আমাৰ ঘৰত আমাৰ ওচৰে পাজৰে থকা মানুহখিনিৰ কথা কৈছোঁ আৰু আলু হৈ গ'ল ফ্ৰাই বস্তু অফ কৰি ল'ম আৰু এয়া আলু আৰু ব্ৰইলাৰ ফ্ৰাই কৰি থৈছোঁ এইফালে কেৰাহীখন অকণমান ধুই ল'লোঁ এই হালধিৰ যি হেৰিটো তলত লাগি ধৰিলে ন নহ'লে জ্বলি যাব সেইকাৰণে ধুই ল'লোঁ তেল দি ল'ম জালুক তৰকাৰী বনালে সদায় বোলে তেল আৰু পিঁয়াজটো সৰহলে খাবলৈ বেছি ভাল হয় আৰু বেছি মজাব লাগে এতিয়া মই নাজানো বাৰু আমি কেতিয়া কথা গ'লোঁ সেইকাৰণে তেল সৰহকৈ দিছোঁ মানে যিমানটো দৰকাৰ হয় আৰু এইবোৰ মানে এনেই নৰ্মেল ব্ৰইলাৰ বনাওঁতে যিমান তেল দিওঁ তাতকৈ অলপমান বেছিকৈ দিছোঁ আৰু পিঁয়াজো ডাঙৰ ডাঙৰ দুটা লৈছোঁ মই পিঁয়াজৰ ৰঙচুৱা কালাৰটো আছে আৰু একদম দুই কাষতে হৈ যাব কালাৰটো উঠি গৈ আৰু পিঁয়াজ দি দিম আৰু ডেলিভাৰী এতিয়া গেছটো একদম চিম কৰি লৈছোঁ চিমত দি এনেকুৱা ধুনীয়াকৈ লগাই ল'ম অকণমান তলত লগা নিচিনা হ'ব দিম মানে সিমানটো পৰ্যন্ত মই মানে পৰ্যন্ত আৰু খাতি অসমীয়া লাগে সিমানটো লাগে মই এইখিনি লগাই থাকিম এইখিনি চাওক তলত লগাৰ নিচিনা হৈ গ'ল আৰু ইয়াতে মই এতিয়া পাচলিখিনিও দি দিম আৰু চিকেনখিনিও দি দিম আপোনালোকে যদি ভাবে যে পাচলিখিনি আগে মজাই লওঁ তেতিয়া তেনেকৈও মজাই ল'ব পাৰিব কিন্তু মোৰ হাতত সময় কম থকাৰ কাৰণে মই গোটেইখিনি একেলগে মজাই পিনি পাতি দিম এয়া তৰকাৰী উতলি আছে হ'বই আৰু অলমষ্ট সিজিলেই আৰু অলপমান পানীটো শুকুৱাই পিনি হৈ যাব আপোনালোকৰ আৰু এটা কথা কওঁ দেই আপোনালোকে যে বেঙেনাটো পুৰি পিনি চালটো এৰুৱাই পিনিও এনেকৈ তৰকাৰী দি খাব পাৰি যেতিয়া গ্ৰেভিটো বহুত মানে বেছি হয় আৰু সেইটো এটা বেলেগ এটা ভাল লাগে কিন্তু মই আজি সেইবিলাক কৰি থকা নাই বাৰু এনেকৈ বনাই দিলোঁ এনেকৈও ভাল লাগে খাই এয়া আমাৰ চিকেন কাৰী ৰেডি হৈ গ'ল আৰু খাবলৈ পৰাকৈ এতিয়া ভাত খাম 10টা বাজিলে এইফালে আমিয়ে ভাত পানী ৰেডি কৰি ল'লে এয়া খাই লওঁ তেতিয়াহ'লে আৰু ব্লগটো বেছি দীঘল হৈ যাব নহ'লে ইমানতে চেক কৰিম আৰু খাই মেলি দেই